নমস্কাৰ, মই নন্দিতা। সদগুৰু জগ্গী বাসুদেৱ ভাৰতৰ এজন বিখ্যাত যোগী, ভাৰতবাসীৰ মাজত এখেত সদগুৰু বুলিয়েই পৰিচিত। ইশা ফাউণ্ডেশ্যন নামৰ এটা এন জি অ'ৰ প্ৰতিষ্ঠাপক তথা অধিকাৰী এই সদগুৰু। আনকি 2017 চনত নৰেন্দ্ৰ মোদী চৰকাৰৰ দিনতেই ভাৰত চৰকাৰৰ পদ্মবিভূষণ বঁটাৰেও বিভূষিত হয় সদগুৰু জগ্গী বাসুদেৱ। শেহতীয়াকৈ সদগুৰু জগ্গী বাসুদেৱ আহিছে বিশেষভাৱে চৰ্চালৈ আহিছে এটা বিশেষ ভিডিঅ'ৰ বাবে, কাৰণ এই বিশেষ ভিডিঅ'টোৰ ব্যাপক প্ৰচাৰ চলাইছে বিজেপিয়ে। প্ৰচাৰৰ বাবে খৰচ কৰা হৈছে লাখ লাখ টকাও। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহে যোৱা 30 ডিচেম্বৰত টুইটাৰযোগে শ্বেয়াৰ কৰিছে ভিডিঅ'টোৰ লিংক। বিজেপিৰ অফিচিয়েল ফেচবুক পেজ ভাৰতীয় জনতা পাৰ্টি নামৰ এই পেজটোত আপলোড কৰা হৈছে এই বিশেষ ভিডিঅ'টো। শুনি আপুনি আচৰিত হ'ব, ভিডিঅ'টোৰ ব্যাপক প্ৰচাৰ আৰু অধিক ভিউজ লাভৰ বাবে বিজেপিয়ে খৰচ কৰিছে লাখ লাখ টকা। বিজেপিৰ অফিচিয়েল পেজটোত যোৱা 30 ডিচেম্বৰত হিন্দী আৰু ইংৰাজী দুটা সংস্কৰণত আপলোড কৰা হৈছিল ভিডিঅ'টো। এটা ৰাষ্ট্ৰীয় চেনেলত প্ৰকাশ পোৱা বাতৰি অনুসৰি ইংৰাজী সংস্কৰণৰ ভিডিঅ'টোৰ প্ৰচাৰৰ বাবে বিজেপিয়ে স্পনচৰ কৰিছে 2.5 লাখ টকা। ভিডিঅ'টোৱে লাভ কৰিছে 16 লাখ ভিউজ। হিন্দী সংস্কৰণৰ ভিডিঅ'টো স্পনচৰ কৰা হৈছে 3 বাৰ। 30 ডিচেম্বৰত স্পনচৰ কৰা হৈছিল প্ৰায় 1 লাখ টকাৰে, দ্বিতীয়বাৰলৈ 2 জানুৱাৰীত স্পনচৰ কৰা হৈছিল 70,000 টকাৰে, আৰু তৃতীয়বাৰলৈ স্পনচৰ কৰা হয় 6 জানুৱাৰীত প্ৰায় 15,000 টকাৰ। এতিয়া প্ৰশ্ন হ'ল, এই বিশেষ ভিডিঅ'টোত আছে কি যাৰ বাবে বিজেপি দলে ব্যাপক ধন খৰচ কৰি চলাইছে প্ৰচাৰ? জানো আহক কি আছিল এই ভিডিঅ'টোত। ভিডিঅ'টো আছিল যোৱা 23 ডিচেম্বৰৰ। বিশেষ এটা অন্তৰংগ আলাপৰ প্ৰায় 21 মিনিট দীঘল ভিডিঅ'টোত সদগুৰুৱে নাগৰিকত্ব সংশোধনী আইন আৰু NRCক লৈ বহু কথাই কৈছিল। তাৰ মাজতে কৈছিল 3টা বিশেষ কথা। প্ৰথম কথা, হিন্দু ৰীতি নীতিৰে হোৱা বিবাহ পাকিস্তানত বৈধ নহয়। দ্বিতীয় কথা, নাগৰিকত্ব সংশোধনী আইন সেইসকল লোকৰ বাবেহে যিসকলে বাংলাদেশ, পাকিস্তান, আফগানিস্তানত ধৰ্মীয় প্ৰতাৰণাৰ বলি হৈছে। তৃতীয় কথা, NRC প্ৰক্ৰিয়াত জন্মৰ প্ৰমাণপত্ৰ, শিক্ষানুষ্ঠানৰ প্ৰমাণপত্ৰ, আধাৰ, ৰেচন কাৰ্ড আৰু ভোটাৰ কাৰ্ড আদি প্ৰযোজ্য হ'ব। পদ্মবিভূষণ বঁটা প্ৰাপক আৰু কেইবাখনো আধ্যাত্মিক গ্ৰন্থৰ লিখক সদগুৰু জগ্গী বাসুদেৱৰ এই 3টা মহান বাণী যদি আপুনি ভালদৰে পৰীক্ষা কৰে, তেন্তে গম পাব এই 3টা বাণীয়েই ভুৱা। কাৰণ 2016 চনৰ 26 ছেপ্টেম্বৰত পাকিস্তান নেশ্যনেল এছেম্বলিয়ে হিন্দু মেৰেজ এক্ট গৃহীত কৰিছে। দ্বিতীয়তে, ধৰ্মীয় প্ৰতাৰণাৰ বলি হোৱা বাংলাদেশ, পাকিস্তান আৰু আফগানিস্তানৰ লোকৰ বাবেহে কা প্ৰযোজ্য হ'ব বুলি সদগুৰুৱে কোৱা কথাও মিছা। কাৰণ নাগৰিকত্ব সংশোধনী আইন 2019ত ধৰ্মীয় প্ৰতাৰণা অথবা শৰণাৰ্থী বুলি কোনো কথা উল্লেখ নাই। তৃতীয়তে, সদগুৰুৰ NRC সম্পৰ্কীয় ভাষ্যও ভুৱা। কাৰণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এতিয়ালৈকে NRC সম্পৰ্কত কোনো আলোচনাই হোৱা নাই বুলি ঘোষণা কৰিছে। অমিত শ্বাহেও আধাৰ কাৰ্ড NRCৰ বাবে বৈধ নহ'ব বুলি মন্তব্য কৰিছে। এতিয়া প্ৰশ্ন হয়, এটা ভুৱা তথ্যৰ ভিডিঅ' কি কাৰণে লাখ লাখ টকা খৰচ কৰি প্ৰচাৰ চলাইছে বিজেপিয়ে? কিয় নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহে টুইটাৰযোগে শ্বেয়াৰ কৰিছে ভিডিঅ'টোৰ লিংক? সেই প্ৰশ্নৰ উত্তৰ নাথাকিলেও আমাৰ হাতত আছে আন এক তথ্য। সেয়া হৈছে 2019চনৰ ফেব্ৰুৱাৰী মাহৰ পৰা বৰ্তমানলৈকে বিজেপিয়ে এনেদৰে ফেচবুকত প্ৰচাৰৰ বাবে খৰচ কৰিছে 4,36,51,285 টকা। আনহাতে এই ক্ষেত্ৰত কংগ্ৰেছে খৰচ কৰিছে 1,81,94,229 টকা, যিটো বিজেপিৰ খৰচৰ পৰিমাণৰ আধাতকৈও কম। আপোনালোকে চাই আছে দি ক্ৰছ কাৰেণ্ট।